আমি খেলি মা এখানে ও কামাড়ি খেলি না কামাড়ি কামাড়ি খেলি বল কামাড়ি খেলি ও এনেকে খেলি যাই দেখনি हम भाई चाबल तुम खेली हाई खेली चुली दाली दाली मोरजनी सदा खेल पठियां घर लगत खेले गुटे लाल तुआरी किहे पाले बाहा निजे कि सौ छाली भाई निकी हे बुआई हल निज अक दायित्व बुझी पा लगे ऊर घर शाहुएकते एक नक शहुएकते एक नक चेलेंग पेटेंग के अक खेली थक सदा नए ना दुख पेलाय नि बेटा हाँ खेल के जा मैं तक इतना एक बार चुली कल दाल दाल गल खेली खेली आम लगिले बो जांगे बो एजनी पड़े आको तयो गुटे एदाय हो गा धुबि बो लाठी साठी लो मारे मोर छी तेले पेल लगे तर टिका इन डांग के दुख पाले निजे निजे पड़े खेलते मैं पेलवा ना मैं कि बुआ हलूम बोले कि पिंध लगे आम एने पिंधे आम सिंग फोर हर एने पिंधो आम आम ड्रेस तो एने ड्रेस तो हेने मैं कबले ना जो तो जी पिंध पिंध तो जी पिंध मात्र एबार कैसो बुआई हबले आम गाँव आम मानी तयिया सज पार एजू पिंधिबे हेने चाद मेखला पिंध निपिंध हे तो कबल ना जो सौ ला छी खेलते तय कि निजे सौ ला छी भाभी निकी हाँ खेलीस आपना कि आपुनी बड़ सदा माला जो पिंधि ना सदा माला जो ये क्या ऊल से पेट ऊल से मैं एकदम पूरा फुल बडी ढाकी लसो सदा माला जो पिंधे इफाले ऊल इफाले ऊल सद आन लगे मूक सम्भाल कथा कभी हाहुआ लगा हाहुए है हाँ हाहुआ लगा हाहुए कह मूक माये मूक पिंधे दिए एक नक हम दे এনেকে কথা নহয় ময়ো তোক ইতে পেলাই দিও যদি ময়ো যদি তোক যদি পেলাই দিও কি কইবি তই ইয়াত পানী কিনি মু সোয়াল জানি তই পেলাবলে তই কোন হয় তই মু সোয়াল জানি পেলাব না পইছে হুদি তো আপনা সলে বিচার আছে লগাই দিছে ইনে ইনে লগাই দিছে ইয়া ঘর কাম বন নাই হে হাহুয়েরে কইছে নহয় এ ঘর কাম বন নাই নি কিছু ভাগ হাহুয়ে গয় গুতে কাম বন খন কই থাকে হেরো মানুহনি নাম ঘলে যাবলে পোয়া নাই তু হাহুয়ে জানো না হে মু আগত এনানি কইছে কিনু বুলে সোয়ালিয়ে জনি আনিলে হেও বুলে হ্যাঁ কি ছোৱালী আনিলে বোলে চাদৰ মেখেলা নামতো নিপিন্ধে নামঘৰ চামঘৰ এইবোৰ ধৰ্ম কৰ্ম নাই হাহুৱে সেইদিনাখনি মোৰ আগত যিখন কথা কৈছে বোলে বোৱাৰীজনী বোলে একো কাম এখন নকৰে অকল খেলিবলৈ যায় খেলিবলৈ যায় বোলে হা মোৰ হাহুৱে তেনেকৈ নকয় অঁ তেনেকৈ নকয় আৰু দহজনী গাঁৱৰ বুঢ়ী খুদি চাবি তই তোক মানুহে গাঁৱত ওলালে থু থু কৈছে আপোনাৰ নিচিনা মানুহে কয় মোৰ হাহুৱে বুজি পায় নিজৰ ছোৱালী নিচিনা মৰম কয় নিজৰ ছোৱালী নিচিনা হলেও কিজনীয়ে কৈছে আপোনাক যে আপোনাৰ নিচিনা কিজনীয়ে কৈছে এটা কথা দে আই মই নিজৰ তোভাগ হেই মই সব জাতি মানুহৰ লগত ভাল কাৰণে কৈছো তোমাক হে তো হাহুৱে যিখিনি কথা গাঁৱৰ মানুহক কৈ থৈছে আতৈ আতৈ নাযাবি মই ভালকৈ পঠাম এই আলিমতে বহি পিনে কৈছোঁ হে তো হাহুৱে যিখিনি কথা কৈছে নহয় গোটেই গাঁৱৰ মানুহৰ আগত এই বোলে একো কাম বন কৰি নিদিয়ে মই সঁচাকৈ কৈছোঁ দেই মই মিছাকৈ কোৱা নাই এই বিদ্যা শপতকৈ কৈছোঁ মই সঁচাকৈ কৈছোঁ এ থকে আপোনাৰ বিদ্যা শপত আপোনাৰ লগত কথা পতাই বেকাৰ ইও ৰচোন ৰ ৰচোন ৰ কথাষা শুনি যা নেপাতো দিয়ক কথাষা শুনি যা কিহেও শুনি যা ঘৰহকে গুচি আহিলে যিয়ে হওক মই নিজৰ ছোৱালীও বিয়া দিছোঁ দেই মই বেয়া কথা নিশিকাওঁ এজনী আমাৰ সৰুজনীহে হেৰি কথাষা কৈছোঁ কি অকণমান নীতি নিয়ম শিক মই এনেকৈ নেখেলিবলৈও নাই কোৱা খেলিবি বাৰু হ'ব বাৰু মোৰ ছোৱালীজনীৰ লগত খেলিলি বাৰু তাই পৰিলে তই বাৰু বৰ ডাঙৰ ছোৱালী নহয় সৰুৱে হয় বাৰু খেলিলি বাৰু কিন্তু তই শাহুক অকণমান কাম বন এখন কৰি দিবি দেই হ'ব দিয়ক আপোনাৰ কথাই হওক আজিৰ পৰা মই অকণমান ঘৰত কাম বনো কৰিম বাৰু অঁ এনেকুৱা হ'ব লাগে অকণমান শাহুৱে এতিয়া বেলেগৰ আগত কৈ ফুৰিলে বেয়া পাওঁ নহয়
কেলে বেয়া পাওঁ, মোৰ ছোৱালীও আজি বেলেগে ঘৰলৈ গৈছে, মোৰ ছোৱালীয়ে যদি সেনেকুৱা কয়, কাম বন নকৰি যদি এনেকে অলং দলং ঘূৰি ফুৰে অকল খেলা ধূলাতে, এতিয়া লুকা চুপি এইবোৰ খেলিবলৈ তোমাৰ হ'ব দিয়ক, শুই দিয়ক, আজিৰ পৰা মই কাম বনো কৰিম, আপোনালোকৰ কথাও মানিম, আজি আৰু হ'ব আৰু, আৰু মোক গালি নেপাৰিব আজিৰ পৰা, অঁ অঁ হ'ব, নেপাওঁ দেই, আমাৰ ছোৱালীজনীকো নেপেলাবি এনেকে, তাই সৰু হৈ আছে নহয়, হ'ব দিয়ক, হ'ব, এই আৰু সেই শাহুৱে কৈছিলে বোলে ভাল খবৰ এটাও আছে বুলি, এতিয়া দৌৰা দৌৰিখন কৰি থাকিলে আকৌ বাচ্ছাটোৱেও কষ্ট পাব নহয় পেটত থকা সন্তান, হ'ব দিয়ক, শুই দিয়ক, দেই মই সেইকাৰণেহে কৈছোঁ, হ'ব দে যাকে যা সন্ধিয়া হ'ল নহয়, এতিয়া ঠিক থাকে এডাল জ্বলাগে দেই, অকণমান দায়িত্ব বুজিব লাগে, চেগতে কৈ পঠিয়ালোঁ তাইক যে দায়িত্ববোৰ শিকিবি বুলি, এই মোৰ বোৱাৰী নহ'লে কি হ'ব, মোৰ ছোৱালীও বেলেগৰ ঘৰত বোৱাৰী হৈছেগৈ নহয়, তাই মোৰ ছোৱালীও গৈ যদি বেলেগৰ ঘৰত এনেকুৱা কৰি থাকে কেনেকৈ হ'ব বাৰু, সেইকাৰণে আৰু শাহুৱেকৰ মনৰ দুখখিনি মই কৈ দিলোঁ, আজি কৰিম বুলি কৈছে বোৱাৰীজনীয়ে, ভালেই হ'ব এনেকৈ হ'লে,